छात्रसाथीगण म कमल काडम म एजुकेशन यूट्यूब चेनेल तुम लोग स्वागत जानसो तुम लोग मोर चेनेल तो सबसक्राइब कर लैसा सके जद सबसक्राइब करा ना तेन सबसक्राइब कर लगा ठीक है। मैं आज तुम लोग क्लास एटर चेप्टार एट ए ठीक है। तो ये भिडिओर आगते मैं एट एर बहुपद मैं किसान तुम लोग सूत्र लिखा दिल সম্ভব দশটা সূত্র তোমালোকক লিখাইছিল তোমালোকে বুঝি পাইছা বলে আশা রাখিছো ঠিক আছে। তো সূত্রটো তোমালোকে মুখস্থ কৰিবা ঠিক আছে। তো মুখস্থ নকৰাকেও যে কেনেকৈ কৰিব পাৰি মই আজি তোমালোকক শিকাই দিছো শিকাই দিম। তো আজি লৈ আহিছো তোমালোকৰ কাৰণে ধুনিয়া মেথড হস মেথড যোনটো তোমালোকে ধৰা অংকবিলাক কৰোঁতে বহুত সময় লাগিছিল কিন্তু আজি এনেকৈ কোনো সময়ৰ তোমালোকৰ অভাৱ বা সময় তোমালোকৰ বেছি প্ৰয়োজন নহ'ব জাস্ট কিছু ছেকেণ্ডতে তোমালোকে অংকবিলাক সমাধান কৰিব পাৰিবা ঠিক আছে। তো যোৱাৰ আগতে তোমালোকক আকৌ কৈছোঁ যদি কোনোবাই মোৰ ভিডিঅ'টো নতুনকৈ চাই আছা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে। মই ইয়াতে তোমালোকক কিতাপৰ লগতে বিভিন্ন ধৰণৰ তোমালোকক মেথড ট্ৰিক্স এইবিলাক শিকাই থাকোঁ যদি ভাল লাগে লাইক কৰিবা ঠিক আছে। ভাল লাগিলে লাইক কৰিবা যিমান পাৰে ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিবা ঠিক আছে আৰু ছাবস্ক্রাইব কৰি ল'বা। তো আমি চেপ্টাৰলৈ আহোঁ। তো কি কৈছে চাওঁ অনুশীলনী চেপ্টাৰ এইট এ। তো আকৌ কৈছোঁ সূত্ৰবিলাক তোমালোকে কি কৰিবা মুখস্থ যদিও নকৰা তোমালোকে মুখস্থ কৰাত অসুবিধা হয় মুখস্থ কৰোঁতে পাহৰি যোৱা তেনেহ'লে কি কৰিবা নিশ্চয় তোমালোকক কৈছিলোঁ তথাপিও আজিও কৈ দিছোঁ সূত্ৰটো তোমালোকে কাম এটা কৰিবা সূত্ৰটো যিমানবাৰ তোমালোকে যিমানবাৰ তোমালোকে অংক কৰিবা সিমানবাৰে তোমালোকে কি কৰিবা সূত্ৰবিলাক লিখিবা ঠিক আছে। চাই চাই লিখিবা মই কোৱা নাই যে তোমালোকে মুখস্থ কৰা দিনে ৰাতিয়ে পৰি তোমালোকৰ ডিঙিৰ মাত ভাঙি দিয়া এনেকুৱা কোৱা নাই কোনো দৰকাৰ নাই তোমালোকে জাষ্ট অংক কৰোঁতে সূত্ৰবিলাক লিখি যাবা অ'কে। তো চাওঁ আমি কি কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকক কৈ দিয়া নাই মই বা লিখি দিয়া নাই কৈ দিম ঠিক আছে কৈ দিম লিখি দিয়া নাই তোমালোকে কিতাপৰ পৰা চাই ল'বা মোৰ লগতে তোমালোকে কিতাপখন উলিয়াই ল'বা আৰু লগে লগে তোমালোকে কৰিবলৈ যত্ন কৰিবা ঠিক আছে। আকৌ কৈছোঁ যদি ভাল লাগে তোমালোকে নিশ্চয় লাইক কৰিব বুলি আশা ৰাখিছোঁ। তো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো কৈছে তোমালোকক উৎপাদক ওলাব কৈছে প্ৰতিটোৰে আটাইবোৰ সম্ভৱপৰ উৎপাদক উলিওৱা উৎপাদক কি কৈছে উৎপাদক আকৌ ইয়াতে কথা এটা কৈছে সম্ভৱপৰ কি কৈছে চাওঁ সম্ভৱপৰ উৎপাদক ওলাব কৈছে উৎপাদক কি মই বাৰে বাৰে তোমালোকক এই কথাটো কৈছোঁ উৎপাদক উৎপাদক বুলিলে কি বুজায় সেই গোটেইখিনি আমি জানিব লাগিল মই আগতেও তোমালোকক এটা ভিডিঅ' আপলোড কৰিছোঁ যদি তোমালোকে এই ভিডিঅ'টো চোৱা নাই তেনেহ'লে চাই ল'বা ঠিক আছে। তো তথাপিও তোমালোকক ষ্টাৰ্ট কৰাৰ আগতে অলপ কৈ দিওঁ উৎপাদকৰ বিষয়ে যদি ডিটেইলছ জানিব বিচাৰা তোমালোকে চাই ল'বা ভিডিঅ'টো উৎপাদক বুলি ক'লে কি বুজাওঁ আমি গুণফল বুলিও বুজিব পাৰোঁ ঠিক আছে। উৎপাদক বুলি ক'লে এটা সংখ্যাক যি সংখ্যাৰে হৰণ যায় সেই সংখ্যাটো সেই সংখ্যাৰে উৎপাদক কওঁতে তোমালোকৰ শুনাত খেলি মেলি হ'ব পাৰে ঠিক আছে। মই এক্সাম্পল দি কৈছোঁ ছয় ধৰা ছয় ছয় সংখ্যাটো যি যি সংখ্যাৰে হৰণ যায় সেই সংখ্যাবোৰকে উৎপাদক বুলি কৈছে ঠিক আছে। এইবিলাকক উৎপাদক বুলি কৈছে একেদি হৰণ যায় দুয়েদি যায় তিনিদি যায় ছয়দি যায় এইবিলাকক উৎপাদক বুলি কৈছে ঠিক আছে। উৎপাদক বুলি ক'লে আকৌ দুই ধৰণৰ উৎপাদক আছে এইবিলাক হৈছে উৎপাদক তাৰপিছত আৰু এটা আছে মৌলিক উৎপাদক মৌলিক উৎপাদক এই দুটা মনত ৰাখিবা এইটো কৈছোঁ উৎপাদক ইয়াতে মৌলিক যৌগিক সকলো থাকিব পাৰে ইয়াতে কিন্তু কি আছে অকল মৌলিক সংখ্যা থাকিব মৌলিক সংখ্যা দুই আৰু তিনি থাকিব ঠিক আছে। আকৌ মৌলিক সংখ্যা কাক বুলি যদি এইবিলাকো জানিব বিচাৰা তেনেহ'লে তোমালোকে মোৰ ভিডিঅ' লিষ্টত যাবা নহ'লে ডেছক্ৰিপশ্যনত যাবা তাতে দিয়া আছে তোমালোকে চাই ল'ব পাৰিবা। তো উৎপাদক সম্ভৱপৰ উৎপাদক উলিয়াম নাম্বাৰ ওৱান দিয়া আছে এ কিউব বি ঠিক আছে। তেনেহ'লে আমি ইয়াতে কি উৎপাদক ওলাম মৌলিক উৎপাদক মৌলিক যেনেকৈ উৎপাদক ওলাইছিলা তেনেকৈ আমি ওলাম মৌলিক নহয় একজেক্ট তো মৌলিকৰ নিচিনাই উৎপাদক ওলাম তেনেহ'লে কি হ'ব লাগিল গুণফল আমি ওলাব লাগিল এ কিউব ভালকৈ চাওঁ তোমালোকে বি ইজ ইকুৱেল টু আমি কি কি পূৰণ কৰিলে এ কিউব বি হয় চাওঁ
সহজ পদ্ধতি তোমালোকক শিকাইছো প্রথম এ লিখিবা সিঙ্গল এ লিখিবা এর লগত কি পূরণ করিম এ স্কোয়ার বি ঠিক আছে কি কইলো প্রথম এ লিখিলো এ স্কোয়ার বি লিখিলো ঠিক আছে তার পিছত আমি বি লিখিম বি পূরণ এ কিউব সাও তো বি ইন্টু এ কিউব করিলো ঠিক আছে তো চাও অকল সিঙ্গল এ লিখিলো সিঙ্গল বি লিখিলো এটা সিঙ্গল সিঙ্গল শেষ হল ডাবল লিখিবলৈ চেষ্টা করিম ডাবল কেনেকে লিখিলো এ স্কোয়ার লিখিলো ইন্টু এ স্কোয়ার চাও এ স্কোয়ারের লগত কি কি পূরণ করলে এ কিউব বি পাও তেনহলে এ দুটা লিখিলো আর এটা লিখিব লাগিল আর এটা বি লিখিব লাগিল চাও তারপিছত এ এটা হল বি এটা হল এ দুটা হল এ তিনিটা এ তিনিটা এ তিনিটা আমি অলরেডি লিখিলোয়ে লিখিছেনে তোমালোকে ইয়াতে এ কিউব বুলি লিখিলোয়ে আৰু দরকার নাই তেনহলে আৰু চাও বি এটাই আছে সিঙ্গল বি এটা আছে তেনহলে আৰু আমি এনেকুৱা এক্সট্রা লিখিব নোৱাৰো সম্ভবপৰ আমি গোটেইবিলাক প্রয়োজনীয় উৎপাদকবিলাক ওলালো এতিয়া আমি কেনেকে লিখিম চাও এ কিউব বিৰ উৎপাদক বুলি লিখিম উৎপাদকবোৰ হল কি কি হব এ কমা বি কমা সিঙ্গল সিঙ্গলকে লিখিলো তারপর ডাবল তো লিখিলো তারপর আমি এ বি লিখিলো এ লিখিলো এ লিখিলো এ লিখিলো তারপর আমি এ কিউব লিখিলো এই তারপর এ স্কোয়ার বি বলে লিখিলো এইটাই আসিল আমার উৎপাদক ওলাবার পদ্ধতি তোমালোকে বুঝাত অসুবিধা হয়েছে লাগে আকো কই দিছো চাও কি করলো এ কিউব বি আমি প্রথম এটা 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 লিখিলো ঠিক আছে এ লিখিলো বি লিখিলো চাও এ ইয়াতে এটা লিখিলো ইয়াতে দুটা লিখিলো বি এটা তেনহলে এ তিনটা বি হল একদরে বি এটা লিখিলো এ তিনটা চালো বি এটা আছে এ তিনটা আছে তারপর দুটা লিখিবলৈ যত্ন করলো এ দুটা তারপর আৰু এটা এ লাগিল বি লাগিল ঠিক আছে এনেকৈ আমি ওলাব লাগিল নিশ্চয় বুজি পাইছা বুলি আশা ৰাখিছোঁ আমি এতিয়া মই কৰোঁ নেক্সট কুৱেশ্যনটোলৈ চাওঁ নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টুত দিয়া আছে টু এক্স টু এক্স প্লাছ ৱাই হোল স্কুৱেৰ চাওঁ কি কৰিলোঁ টু এক্স প্লাছ ৱাই স্কুৱেৰ মানে টু ইনটু এক্স প্লাস ওয়াই ইন্টু এক্স প্লাস ওয়াই এইকেইটা আছে পালক ঠিক আছে তেনহলে ইয়াক কেনেকে আমি সেপারেট সেপারেটকে লিখিব পাৰো লিখিলো উৎপাদক বুলি ডাইরেক্ট লিখিলো মই কেনেকে লিখিম প্রথম দুই এটা লিখিলো ঠিক আছে তারপর সিঙ্গল এটা লিখিলো এক্স প্লাস ওয়াই ওকে টু লিখিলো এক্স প্লাস ওয়াই কারণ দুটাই আমার বস্তু আছে টু আর এক্স প্লাস ওয়াই এইটো এটা বলে ধরে লোব যেহেতু ব্রেকেটের ভিতর আছে ঠিক আছে তেনহলে মই ইয়াতে কাষতে এটা এক্সাম্পল দিছো এ বি স্কোয়ার ইয়াকে আমি এটা প্রথম লিখিলো এ বি অকলে লিখিলো বি তারপর আকো দুটা লিখিব লাগিল এক দুটা লিখিব নোৱাৰো বিক দুটা লিখিব লাগিল বি টু ঠিক আছে ঠিক একেদরে আমি কমা দি কি লিখিলো এক্স প্লাস ওয়াই হোল স্কোয়ার ঠিক আছে এইটোৱে আমাৰ উৎপাদক ওলোৱা পদ্ধতি কেনেকৈ কৰিলোঁ আকৌ কৈ দিছোঁ তোমালোকক এ বি যদি স্কুৱেৰ বুলি ধৰি লওঁ তেনেহ'লে ছিংগল ছিংগলকৈ লিখিবলৈ যত্ন কৰিম এ অকলে এবাৰ লিখিলোঁ বিকো অকলে এবাৰ লিখিলোঁ তাৰপিছত দুবাৰ লিখিবলৈ যত্ন কৰিম এক দুবাৰ আমি লিখিব নোৱাৰোঁ তাৰপিছত চালোঁ বিক বিক দুবাৰ লিখিব পাৰোঁ পাৰোঁ তেনেহ'লে লিখিলোঁ এ দুই এবাৰ এক্স প্লাছ টু এবাৰ এক্স প্লাছ ৱাই হোল স্কুৱেৰ এবাৰ ঠিক আছে নিশ্চয় তোমালোকৰ ভাল লাগিছে তেনেহ'লে তোমালোকে আকৌ কি করবা যিমান পাৰে ফ্রেন্ডৰ মাজত শেয়ার করবা আর যদি ভাল লাগিছে তেনেহলে লাইক করবা লাইক করবলে নাপাহরিবা ঠিক আছে যিমানে তোমালোকে লাইক করা তেতিয়া রিচ বাড়িব ঠিক আছে তেতিয়া মই অলপ তোমালোকৰ পৰা কি হম পপুলেশন পাম ঠিক আছে তো ইয়াতে আমি নেক্সট কুৱেশ্যনটো নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰীটো তোমালোকক হোমৱৰ্কৰ কাৰণে থৈ দিলোঁ ঠিক আছে তোমালোকে হোমৱৰ্ক কৰিবা আৰু পাৰিলে তোমালোকে মোৰ লিংকত বা ডেসক্রিপশনত তোমালোকে কমেন্ট কৰিব পাৰিবা এনসারটো ঠিক আছে তেনেহলে আমি নেক্সট কুৱেশ্যনটোলৈ চাওঁ কুৱেশ্যন নম্বৰ টুটো কুৱেশ্যন নম্বৰ টুত কি দি আছে গসা উলিওৱা ঠিক আছে চাওঁ কেনেকৈ আমি গসা উলিয়াব পাৰোঁ তোমালোকে গসাও উলিয়াবলৈ জানাই চাগে তোমালোকক
তথাপি আজি তোমালোকৰ গোসাও উলিয়াবলৈ শিকাইছো, চাওঁ কেনেকৈ গোসাও উলিয়াব লাগিল। তোমালোকৰ গোসাও আজি যদি চোৱা তেনেহ'লে তোমালোকৰ নিশ্চয় ভাল লাগিব, তেনেকুৱা আগতে তোমালোকে গোসাও কৰি পোৱা নাই, ঠিক আছে? যদিও তোমালোকে গোসাও উলিয়াব জানা, তো আজিৰ গোসাওটো তোমালোকে চাই লোৱা, তাৰপিছত ক'বা যে ভাল লাগিল নে বেয়া লাগিল। যদি ভাল লাগে তোমালোকে লাইক কৰিবা আৰু কমেণ্ট কৰিবা যে ভাল লাগিল বুলি। চাওঁ, এক নম্বৰ এক্স ৱাই কমা এক্স, ঠিক আছে, কেনেকৈ গোসাও উলিয়াম। মই তোমালোকক ইয়াতে দুটা পদ্ধতি ব্যৱহাৰ কৰি শিকাই দিম, কিন্তু ইয়াতে চা তোমালোকক ট্ৰিক্সটো কেনেকুৱা গোসাও গোসাও লিখিলোঁ। এক ছেকেণ্ডত মই ইয়াতে গোসাও উলিয়াই দিম, ঠিক আছে? তো গোসাও মানে কি আগতে চাই লওঁ। গ মানে গৰিষ্ঠ, কি কি কৰিব পাৰোঁ গৰিষ্ঠ, গ মানে ডাঙৰ, গৰিষ্ঠ মানে কি হয় ডাঙৰ বুলি লিখিব পাৰোঁ, সৰ্বোচ্চ বুলি লিখিব পাৰোঁ, ঠিক আছে, সৰ্বোচ্চ বুলি লিখিব পাৰোঁ। তাৰপিছত বৃহৎ বুলি লিখিব পাৰোঁ, এনেকুৱা বহুত আছে তোমালোকে জানাই, ঠিক আছে? তেনেহ'লে গৰিষ্ঠ, নামটোহে গৰিষ্ঠ, কিন্তু কাম আমি কি কৰিম, আটাইতকৈ সৰু, কমটো ল'ম, ঠিক আছে, সৰু বা কমটো ল'ম। কি কৈছোঁ, নামটো গৰিষ্ঠ কিন্তু কামটো সৰু, আকৌ কৈছোঁ নামটো গৰিষ্ঠ কামটো সৰু, ঠিক আছে? তেনেহ'লে চাওঁ, ইয়াতে এক্স আছে, ইয়াতে এক্স আছে, কম ক'ত আছে, ইয়াতো এক্স আছে, ইয়াতো এক্স আছে, গোসাও কি হ'ব আমাৰ এক্স হ'ব, গোসাও কি হ'ব এক্স হ'ব, গোসাও কি হ'ব এক্স হ'ব। ৱাই নাই, ৱাইটো আমি নিলিখোঁ, দুটাতে থাকিব লাগে, যোনটো দুটাতে থাকে এইটোৱে আমি লিখিম, ঠিক আছে? তো এক নম্বৰটো বুজি পালা। তেনেহ'লে দুই নম্বৰটো চাওঁ, দুই নম্বৰটো চালে তোমালোকৰ আৰু ভাল লাগিব। নম্বৰ টুত কি আছে, এক্স স্কুৱেৰ, আৰু বেছিকৈ বুজি পাবা এক্স ছেভেন, ঠিক আছে? তো কি কৰিছোঁ, এক্স স্কুৱেৰ এক্স ছেভেন, চোৱা ইয়াতে চলিউশ্যন লিখিলোঁ, আজি চলিউশ্যন লিখিলোঁ, গোসাও বুলি লিখিম, গোসাও, ঠিক আছে, গোসাও এক ছেকেণ্ডত, কি বুলি কৈছোঁ, এক ছেকেণ্ডত আমি গোসাও কেনেকৈ লিখিম, কি বুলি কৈছিলোঁ, গ মানে হৈছে গৰিষ্ঠ কিন্তু কামটো হৈছে সৰু, কামটো হৈছে সৰু বা কম কাম কৰে। তেনেহ'লে ইয়াত চালোঁ, ইয়াতে এক্স ছেভেন আছে, ইয়াত এক্স টু আছে, এক ছেকেণ্ডত গম পালোঁ সৰু কোনটো, এক্স টু, এক্স টু লিখিলোঁ, উত্তৰ শেষ। তোমালোকে বেলেগৰ পৰা শিকি আছা যদিও চাই ল'বা, তোমালোকে মিছ বা ছাৰহঁতে যেনেকৈ শিকাইছে আৰু মোৰটো চাই ল'বা, যোনটো বেছি ভাল লাগে তোমালোকে কৰিব পাৰিবা। যদি তোমালোকৰ বেলেগ মেথড লাগে তেনেহ'লে কমেণ্ট কৰিবা, মই বেলেগ মেথডত তোমালোকক শিকাবলৈ যত্ন কৰিম, যোনটো হ'ব লং মেথড, ঠিক আছে? নেক্সটটো চালে আৰু তোমালোকৰ ভাল লাগিব। নেক্সটটো চাওঁ আমি, দিয়া আছে টু এক্স কিউব, মই প্ৰশ্নটো চাই লৈছোঁ, টু এক্স কিউব ৱাই কমা দিলোঁ, মাইনাছ এক্স ৱাই ফ'ৰ কমা দিলোঁ, এক্স টু দি পাৱাৰ ফ'ৰ ৱাই টু দি পাৱাৰ ফ'ৰ জেড, ঠিক আছে? তো কি কৰিলোঁ চাওঁ, দিয়া আছে আমাক টু এক্স কিউব ৱাই মাইনাছ এক্স ৱাই টু দি পাৱাৰ ফ'ৰ, এক্স টু দি পাৱাৰ ফ'ৰ ৱাই টু দি পাৱাৰ ফ'ৰ জেড, পৰাটো তোমালোকে শিকি ল'বা কেনেকৈ কৰিব লাগিল, ঠিক আছে? এতিয়া চাওঁ, আমাক ওলাব লাগে গোসাও, এক ছেকেণ্ডত, কি বুলি কৈছোঁ, এক ছেকেণ্ডত আমি গোসাও ওলাওঁ। চাওঁ, প্ৰথম সংখ্যা আছে দিয়া আমাক, সংখ্যাটো চাওঁ, দুই আছেনে, আছে, দুই আছেনে, নাই, দুই আছেনে, নাই, তেনেহ'লে দুই আমি ইয়াতে গোসাওত নিলিখোঁ, থাকিব লাগিল চবতে, চবতে থাকিলে আমি লিখিম। নেক্সট চাওঁ, এক্স ইয়াতে কি আছে, তিনিটা আছে, ইয়াতে এক্স কেইটা আছে, এটা আছে, ইয়াতে এক্স কেইটা আছে, চাৰিটা আছে, তেনেহ'লে গোসাও মানে কি বুলি কৈছিলোঁ, গ মানে ডাঙৰ, ডাঙৰ কিন্তু কামটো কি বুলি কৈছিলোঁ সৰু, তেনেহ'লে সৰু কোনটো, এক্স এটা আছে, এক্স এটা লিখিলোঁ, ঠিক আছে, নিশ্চয় ভাল লাগিছে। তাৰপিছত আমি চাওঁ নেক্সট, এক্সৰ কাম শেষ কৰিলোঁ, ৱাইৰ চাওঁ, ৱাই ইয়াতে এটা আছে, ঠিক আছে, ইয়াতে চাৰিটা আছে, ইয়াতে চাৰিটা আছে, কম ক'ত আছে, ইয়াতে আছে ৱাই, হয়নে? অতি সহজ। তাৰপিছত চালোঁ জেড, ইয়াতে অকল জেড ইয়াতে আছে, জেড বাকীবিলাকত নাই, তেনেহ'লে জেড নিলিখোঁ। চাওঁ আমি কি কৰিলোঁ, এক ছেকেণ্ড নালাগিল আমি অংকটো ওলাবলৈ, গোসাও ওলাবলৈ আমাক কম সময় লাগিল, ঠিক আছে, তেনেকৈ আমি কৰি গোসাও উলিয়াব পাৰোঁ, ঠিক আছে? তো এইটো আছিল আমাৰ সহজ পদ্ধতি।
তোমালোকক বেলেগ এটা পদ্ধতি শিকাইছো চাই লোৱা কেনেকে কৰিব পাৰো গখাও এই তিন নম্বৰকে নাই মই চাৰি নম্বৰটো বেলেগ পদ্ধতিত শিকাওঁ ঠিক আছে চাৰি নম্বৰটো দিয়া আছে মাইনাছ টু এ ফাইভ ফ'ৰ এ স্কুৱেৰ বি চি টুৱেলভ এ ছেভেন বি কিউব চি ফ'ৰ এণ্ড ফ'ৰ এ ফ'ৰ বি ঠিক আছে তো পৰাটো তোমালোকে কেনেকৈ পৰে এইটো চাই ল'বা ফ'ৰ ঠিক আছে এইটো হৈছে ফ'ৰ এতিয়া তোমালোকে লিখাটো তোমালোকক শিকাম মই কেনেকৈ লিখিব লাগে সূচকবিলাক মনত ৰাখিবা মই চাপ'জ ধৰি লৈছোঁ ইয়াতে লিখাটো মই শিকাই লৈছোঁ তোমালোকক যে এ টু দি পাৱাৰ ফাইভ বুলি লিখিব ঠিক আছে এ টু দি পাৱাৰ এ ফাইভ এ ফাইভ চাওঁ মই তিনি ধৰণে লিখিলোঁ তোমালোকক কোনটো শুদ্ধ লাগিছে ওৱান টু শুদ্ধ লাগিছে নে টু টু নে থ্ৰী টু তোমালোকে চাই লোৱা আৰু তোমালোকৰ মতটো মোক কমেণ্টত কৰি জনাবা ঠিক আছে মই আজি এইটো তোমালোকক কুৱেশ্যন সুধিলোঁ ঠিক আছে তোমালোকে কমেণ্ট কৰি জনাবা যে কোনটো শুদ্ধ তাৰপিছত মই তোমালোকক বুজাই দিম অ'কে তো চাওঁ এতিয়া কি কৰিলোঁ এইটো হৈছিল অল মেথড একৰ্ডিং টু ট্ৰেডিশ্যনেল মেথড বা একৰ্ডিং টু স্কুল মেথড বুলি আমি ক'ব পাৰোঁ ঠিক আছে একৰ্ডিং টু স্কুল মেথড তো একৰ্ডিং টু স্কুল মেথড মই কি কৰিলোঁ ইয়াক টু এ টু দি পাৱাৰ ফাইভ ইয়াকে মই লিখিলোঁ মাইনাছ টু ইনটু এ ইনটু এ ইনটু এ ইনটু এ ইনটু ওৱান টু থ্ৰী ফ'ৰ ওৱান ফাইভ এইটো লিখিলোঁ তাৰপিছত আছে আমাক দিয়া ফ'ৰ এ স্কুৱেৰ বি চি ফ'ৰ এ স্কুৱেৰ বি চিক মই লিখিলোঁ টু ইনটু টু চাৰিৰ উৎপাদক লিখিলোঁ দুই পূৰণ দুই এক লিখিলোঁ এ ইনটু এ বি লিখিলোঁ ইনটু চি লিখিলোঁ অ'কে তাৰপিছত আছে টুৱেলভ এ ছেভেন বি থ্ৰী চি ফ'ৰ ঠিক আছে চি ফ'ৰ ইয়াকে আমি কি লিখিলোঁ টুৱেলভক টু ইনটু থ্ৰী লিখিলোঁ দুই দুগুণ চাৰি তিনিগুণ বাৰ আমি লিখিলোঁ এ ইনটু এ ইনটু এ ইনটু এ ইনটু এ ইনটু ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ইনটু ছেভেন লিখিলোঁ বি ইনটু বি ইনটু বি লিখিলোঁ চি ইনটু চি ইনটু চি ইনটু চি এনেকৈ চাৰিটা লিখিলোঁ অ'কে তাৰপিছত আহিল আমাৰ ফ'ৰ এ ফ'ৰ বি ফ'ৰ এ ফ'ৰ ঠিক আছে ইয়াকে আমি লিখিলোঁ ফ'ৰক দুই ইনটু দুই এ লিখিলোঁ চাৰিটা আৰু বি লিখিলোঁ ইয়াতে আমি মই কাষতে লিখি দিলোঁ গসাও ইয়াতে লিখিলোঁ গসাও গসাও কি হ'ব চাওঁ ইয়াতে প্ৰথম আমি চাওঁ আটাইতকৈ কম সংখ্যাটো ক'ত কম আছে দুই আছে ইয়াতে আমাৰ এটা ঠিক আছে গ মানে আকৌ কৈছোঁ গ মানে ডাঙৰ কিন্তু কামটো হৈছে সৰু ঠিক আছে য'ত সৰু আছে তাৰ পৰাই আমি এটাই উঠাই লৈ আহিম ইয়াতে দুই এটা আছে দুই দুটা আছে দুই দুটা আছে দুই দুটা আছে ঠিক আছে তো কম আটাইতকৈ কম ক'ত আছে ইয়াতে আছে দুই আমি ইয়াতে লিখিলোঁ দুই লিখিলোঁ ঠিক আছে য'ত কম এটা ঠাইৰ পৰা আমি লৈ আহিম ঠিক আছে চবৰ পৰা আমি লৈ নাহোঁ তাৰপিছত চাওঁ এ কেইটা আছে এ পাঁচটা এক দুই তিনি চাৰি পাঁচটা আছে এ দুটা আছে এ কেইটা আছে তাৰপিছত ইয়াতে তিনি এটা আছে তিনিটো আমি নলওঁ তিনি এটা জেগাটো নাই অকল এটা জেগাতে আছে ঠিক আছে ইয়াতে আছে এক দুই তিনি চাৰি পাঁচ ছয় সাতটা সাতটা আছে ইয়াতে চালোঁ এ দুটা তিনিটা চাৰিটা ঠিক আছে ক'ত ইয়াতে পাঁচটা আছে ইয়াতে দুটা আছে ইয়াতে চাৰিটা আছে ইয়াতে সাতটা আছে ক'ত কম আছে ইয়াত কম আছে য'ত কম আছে তাৰ পৰা আমি উঠাই লৈ আহিম ঠিক আছে ইয়াতে টু লিখিলোঁ ইনটু এ ইনটু এ ঠিক আছে তাৰপিছত আমি আহিম বিলৈ বি আছেনে ওপৰত বি নাই বি নাই মানে বি আমি নিলিখোঁ ঠিক আছে চি চি নিলিখোঁ য'ত আছে অকল থকাটোহে লিখিম টু এ স্কুৱেৰ আমাৰ কি হ'ব টু এ স্কুৱেৰ হ'ব আমাৰ শুদ্ধ উত্তৰটো ঠিক আছে টু এ স্কুৱেৰ তো আজিলৈকে তোমালোকক ইমানতে শেষ কৰিছোঁ তোমালোকৰ নিশ্চয় ভাল লাগিল বুলি আশা ৰাখিছোঁ যদি ভাল লাগিছে তোমালোকে লাইক কৰিবা আকৌ কৈছোঁ যিমান পাৰে শ্বেয়াৰ কৰিবা ফ্ৰেণ্ডৰ মাজত তো কমেণ্ট কৰিবা যদি ভাল লাগিছে ঠিক আছে কমেণ্ট কৰিবলৈ নাপাহৰিবা আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা যদি বুজি পাইছা তেনেহ'লে লাইক কৰিবা অ'কে বাই বাই কিপ প্ৰেক্টিচিং থেংক ইউ